হেল্ল' এণ্ড ৱেলকাম টু এজুকেৰ জিকে। এজুকেৰ জিকলৈ আপোনালোকক স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল। গুৱাহাটী বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ শ্ৰেণীৰ নামভৰ্তি জাননী ইতিমধ্যে আহি গৈছে আৰু আজিৰ পৰা অনলাইন আবেদন আৰম্ভ হৈছে। আপোনালোকে অনলাইন আবেদন আজিৰ পৰা কৰিব পাৰিব। আবেলি 5 বজাত লিংক এক্টিভেট হৈ গৈছে আৰু লাষ্ট ডেট হৈছে ক্লজিং ডেট 15 জুন 2019। এডমিট কাৰ্ড ইছ্যু কৰা হ'ব 18 জুন 2019। এণ্ট্ৰেন্স টেষ্টৰ ডেট হৈছে 29/06/2019 পৰা 3/07/2019। ছিলেকশ্যন লিষ্ট আহিব 20/07/2019। এডমিশ্যন হ'ব 24/07/2019 আৰু ক্লাছসমূহ আৰম্ভ হ'ব 1/08/2019 পৰা। এণ্ট্ৰেন্সৰ গোটেইখিনি ডিটেইলছ দিয়া আছে, কোনকেইটা ছাবজেক্টৰ কাৰণে কেতিয়া এণ্ট্ৰেন্স অনুষ্ঠিত হ'ব এই গোটেইখিনি আপোনালোকে চাব পাৰিব ইয়াতে। 29/30 জুন আৰু 1/2/3 জুলাই এইকেইটা ডেটত অনুষ্ঠিত হ'ব। আপোনালোকে গোটেই তথ্যখিনি ভালদৰে লাভ কৰিব গুৱাহাটী ইউনিভাৰ্চিটিৰ PG কোৰ্চৰ এই যিখন প্ৰস্পেক্টাছ আছে এইখন আৰু মই আগৰ যিখন নটিছ দুখনে মই আমাৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত পাই যাব, তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। এই গোটেইখিনি তথ্য ভালদৰে দিয়া আছে। চ' বন্ধু বান্ধৱীসকল কেনেদৰে এপ্লাই কৰিব সেইটো মই আমাৰ ভিডিঅ'ত দেখুৱাই দিছোঁ চমুকৈ। আপোনালোকে একচেছ কৰিব লাগিব কোনটো ৱেবছাইট, সেইটো হৈছে GUPortal.in। এয়া চাওক, মই খুলি লৈছোঁ GUPortal.in। এইটো হৈছে GUPortal.in, জিঅ'ৰ গোটেইখিনি এডমিনিষ্ট্ৰেটিভ কাম কাজ এইটো ৱেবছাইটত হয়। তো ইয়াতে আপোনালোকে অকণমান তলত আহিলে প্ৰি এডমিশ্যনৰ লিংকটো পাব। প্ৰি এডমিশ্যনৰ লিংক এইটো লিংকত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত যিখন পেজ আহিব এইখন হৈছে এনেধৰণৰ। চ' এইখন পেজত আপোনালোকে একেবাৰেই টপ কৰ্ণাৰত PG এপ্লিকেশ্যন ফৰ্ম দেখা পাব। PG এপ্লিকেশ্যন ফৰ্ম এইটো লিংকত এতিয়া আপোনালোকে ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আপোনালোকে দেখা পাব এই পেজখন ইয়াতে। চ' আপোনালোকে কৰিব লাগিব কেনেদৰে এপ্লাই, ইয়াতে ক্লিক হিয়াৰ ফৰ নিউ এপ্লিকেণ্টছ এইটো লিংকত ক্লিক কৰিব। এইটো লিংকত ক্লিক কৰাৰ পিছত আপোনালোকৰ এইখন পেজ খোল খাব। এইখনেই হৈছে এডমিশ্যনৰ কাৰণে আপোনালোকে এপ্লাই কৰিবলগীয়া পেজখন। চ' ইয়াতে গোটেইখিনি তথ্য আপোনালোকে ভৰাব লাগিব। কি কি ভৰাব লাগিব আপোনালোকে ভালদৰে চাই ল'ব। আপোনাৰ নাম আৰু তাৰপিছত ফাৰ্ষ্ট চাৰিটা, ইয়াতে 5টা অপশ্যন আছে, 5টা টেব আছে। প্ৰথমতে পাৰ্চনেল ইনফৰ্মেশ্যন দিব লাগিব, তাৰপিছত এড্ৰেছ ইনফৰ্মেশ্যন, তাৰপিছত একাডেমিক ডিটেইলছ, তাৰপিছত ডকুমেণ্টছ আপলোড কৰিব লাগিব, তাৰপিছত কোনটো কোৰ্চৰ বাবে এপ্লাই কৰিব খুজিছে সেইটো ছিলেক্ট কৰিব লাগিব, তাৰপিছত আপোনালোকে এপ্লাই কৰিব পাৰিব। চ' কিবা অসুবিধা থাকিলে আমাক সুধিব পাৰে। এইখনেই হৈছে সেই অনলাইন এপ্লিকেশ্যন ফৰ্মখন। আনহাতে বাকী তথ্যখিনি আপোনালোকে প্ৰস্পেক্টাছত চাই ল'ব পাৰিব। প্ৰস্পেক্টাছখন পাই যাব মই কৈ দিছোঁ আপোনালোকক। ইয়াতে আপোনালোকৰ বাকী যিমানখিনি ৰিলেভেণ্ট তথ্য আছে, কোৰ্চ ফি আৰু ক'ত ক'ত আছে PG কোৰ্চ, জিঅ'ৰ বাহিৰেও বহুকেইখন কলেজত বিভিন্ন ছাবজেক্টৰ বাবে PG কোৰ্চ বৰ্তমান উপলব্ধ আৰু সেইসমূহত আপোনালোকে এপ্লাই কৰিব পাৰে। ইয়াতে কোৰ্চ ফি দিয়া আছে, কিমান কিমান আছে গোটেইখিনি ধুনীয়াকৈ, গোটেইখিনি আনুষাংগিক তথ্য এই প্ৰস্পেক্টাছত আপোনালোকে চাই ল'ব পাৰিব। ইয়াতে চাওক কলেজৰ নাম আছে, কোনখন কলেজত কি কি কোৰ্চৰ বাবে PG কোৰ্চ এভেইলেবল আছে ইয়াত দিয়া আছে। চ' বন্ধু বান্ধৱীসকল ভিডিঅ'টো যদি ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব। আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আশা কৰিছোঁ এনেদৰে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটোতো হিট কৰিব যাতে আমাৰ সকলোবোৰ ভিডিঅ'ৰ আপডেট ৰেগুলাৰলি পাই থাকে। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। থেংক ইউ ছ' মাছ।